অকমান ডগ লাভার কত নাই গাইস ড্রিম আছে গাইস কিউ সারত জতে এবো টাইম মানে স্প্রিন্ট তো বর মানে এটা তা ঘর খুলিব আর তাই পানি এতই তার হাসি স্যার ম্যাডাম দি শক গুটে লই আছে ভাই আমি কি কবা আকম ক্যামেরা টু কাস্টমার বট সিম্পল হয় আইছো রে এডো টি শার্ট জুনটু গাইস আপনা লাগে অলরেডি মোর কিস্তামান ব্লগত চাইছে গাইস কাপড়ে পিনিব না লাগে মানে লেটস গো সো হয় গাইস কি খবর এটা ইভিনিং অর হয়ে আছে মানে আফটারনুন অর হয়ে আছে 3:30টা বাজিব আর এটা উলাই যাব উলাইছো তার আগতে গাইস উলাই যাওয়ার আগতে একটা বস্তু দেখাই দিও মই লাস্ট ব্লগ টোর মানে অলপমান দেখাই দিও কিবা কিবি এটো সক লাস্ট ব্লগত মারিছে 3200 ভিউজ আর ওয়াচ টাইম মারিছে 114 ঘন্টা আর সাবস্ক্রাইবার পাইছো এইটো ভিডিওত 46 গাইস এটো মানে মোর আজলে মানে ইউটিউবার ভিডিওর ভিতর এইটো মানে সবচেয়ে বেশি ভিউজ মারিছে সো ভালেই হয়েছে আর এদিন তো এদিনের ফার্স্ট ডে মানে ফার্স্ট 24 ঘন্টাত মারিছে 1000 বাকি গাইস 2200 বাকি 2100 না 2200 ভিউজ ডাইরেক্ট খপকে আহি গৈছে গাইস কমে না পালো তাছ আহিও গৈছে আর রখিও গৈছে মানে এদিনে চলিছে ভিডিওটো পুরা ভাল করি তা এটা নাহে ভিউজ কিন্তু যেখিনি আইছে মজা আইছে আর আপোনালোকে সাপোর্ট কৰিছে তার কারণে থ্যাংক ইউ সো মাচ এনেকৈ সাপোর্ট কৰি যাব সো এটা জলি জলি ভিডিওটো স্টার্ট করো আর উলাই যাও গাইস সো চলো গাইস হে গাইস ওয়েলকাম ব্যাক টু মাই আনাদার ভিডিও মরে দিব আপোনালোকে চাইছে ব্লগার আর ইউটিউব চ্যানেল তো চলো গাইস মোটর ব্লগিং লগ পাইছো সো ওকে গাইস ঘরের পর উলাই আহি গলো আর বহুত বেশি লেট হয়েছে গাইস কারণ আমার মানে 3:30টাতে লগ পোৱাৰ কথা আছিল মানে খ্ৰীষ্টিয়ান মেমো যাব ন সো খ্ৰীষ্টিয়ান মেমক ল'ব যাইছোঁ আৰু 3:30টাতে অহাৰ কথা আছিল বাট গাইজ কি হ'ল মই 3:24লৈ ঘৰতে আছোঁ মই মানে ইণ্ট্ৰ শ্বুট কৰি আছিলোঁ তাৰপিছতে খ্ৰীষ্টিয়ান মেমক মেছেজ দিলোঁ যে ওলাইছা নেকি তাকে কৈছে কি ওলাওঁ বোলে মই মানে ক'লে ওলাব আৰু ৰেডি হৈ গৈছে ফুল ৰেডি এনে গাইজ ৰেডিয়ে হৈ নাথাকে চ' আজি মোৰ লেট হৈছে কাৰণে ৰেডি হৈ গৈছে মানে লেটটোতো হোৱা নাই হিচাপত বাছ মোৰ হাতত টাইম নাই সে মই ইমানতে ওলাই যাব লাগছিল বাট মই কাপোৰে পিন্ধা নাই তেনেকুৱা হৈছে কথাটো চ' মই কাপোৰ নিপিন্ধাতে আজি তাই কাপোৰ পিন্ধি ৰেডি হৈ আছে গাইজ আহিব ৰেডি বাছ মই ক'লে হ'ল ওলায়া তো ওলাই আহি যাব চ' মোৰ লেট হৈ আছে গাইজ জলদি যাব লাগে আজি আৰু গাইজ বৰষুণ নিদিলে হ'ল এই গাঁতাটোতে সোমাই গ'লোঁ হয় আৰু গাইজ বৰষুণ নিদিলে হ'ল বাকী গাইজ অ'কে আছে চব আৰু গাইজ আজি চিটিৰ ফালে নাযাওঁ বাট মই কৈছিলোঁ যে চিটিৰ ফালে নগ'লে মই খ্ৰীষ্টিয়ান মেমক লৈ নাযাওঁ বাট গাইজ উপায় নাই মই খ্ৰীষ্টিয়ান মেমৰ লগত যাব মন যায় আছে চ' খ্ৰীষ্টিয়ান মেমক আজি লৈ আহিম তাৰপিছত এফালে আহিম ক'ত যাওঁ ঠিক নাই মানে এনেই আৰু বাছ অলপমান ফুৰিম আৰু তাইৰ লগত সেয়ে চ' অলপমান ৰাছ চলাব লাগিব তেতিয়াহে জলদি যাই পাম নহ'লেতো আৰু আজি প্ৰথমে আৰু মোৰ আৰু এই ছুপাৰ বাইকখনত গাইজ ব্ৰেক নাই এয়া চাওঁ ব্ৰেক নাই চ' এইটো আৰু গাইজ একদম ধন্যবাদ ইমানখিনি ছাপোর্ট করার কারণে লাস্ট ভিডিওটোত আর কমেন্টও করেছে মই গাইজ কমেন্টর শর্ট আউটখিনি দিম ভাল করে দিম কার কার চ্যানেলের নাম লব লাগে সেইখিনি মই চাই মানে চাইছো সো এটা মনত নাই সো ভয়েস ওভার দি কেনে দি দিম শর্ট আউটটো কারণ মই বহুত কেটা থাকে ন সো মনত করে থাকবো দিগদার হয়ে যায় সো দিব লাগবো ভাল করে সো এটা ফার্স্ট যাই লও তারপর সেইখিনি গোটাই কাম মানে এডিটর টাইমতহে করো শর্ট আউট দিয়াটো মানে এনে ফার্স্টতে এটা চ্যানেলে কৈছিল তো হিয়ার চ্যানেলটো ডাইরেক্ট মনত রাখি কেনে কৈছিলোঁ লাস্টত দুটা হল আর চ্যানেলবোৰৰ নামবোৰ বহুত টাফ টাফ থাকে ন একদম ধরা ডাইরেক্ট নামৰ দে হলে হৈ যায় মানুহৰ নামেৰে হলে তো ইজি থাকে মনত থাকে কিন্তু কিবা কিবি থাকে ন আৰু পিছফালে নাম সো সেইটোৰ কাৰণে প্ৰবলেম হয় সো এডিটৰ টাইমত বঢ়িয়াকৈ মই ভয়েস অভাৰ চয়েস অভাৰ দি কেনে দিব লাগিব এডিট কৰি বাকী গাইজ আকৌ এবাৰ থেংক ইউ আজিও গাইজ এইটো ভিডিওটো গাইজ ছাপোর্ট দেখাব আর গাইজ ভিডিওবোৰ অলপমান শেয়ার কৰি দিব কৰিব বেলেগক কৰিব নালাগে গাইজ মোকে শেয়ার কৰি দিব না বাস আই এম গেটিং লেট গাইজ আর গাইজ আজি তেল চাব পারে গাইজ হাফ ট্যাঙ্কিত বেশি তেল আছে আর 1 লিটার মান ভরালে কিন্তু কাটা গোটে ফুল হয়ে যাব মই জানো 100 টাকা মানত তেল লাগিব হাইয়েস্ট জাম নেহি আর সদাই দরে আজিও পুলিশে মোক দেখা পাই রখাই দিলে গাড়ি সো গাইজ চাব পারে আজি
মটামটি গাইস রাস্তা খালিয়ে কব লাগিব কারণ জি হিসাবত জাম থাকে ন আজি জানাকা চলি আছে গাড়িবোৰ তো রাস্তা খালিয়ে কব লাগিব উপায় নাই So oke guys, porlo ahi pai guisu. So yate a U-turn loi kene yate side ot rukhi thaku. Then kistena mai mahile lok paisu guys. Chalo. So oke guys, wait is over. Amane kistena mai mahi pale bahut time wait korilu. Tai tu hoye goisil guys kapur pinda. Still phone mara bisari man deri ga ahi paise. So ahi ase. So ita ulai jao aro ha kyo bap re bap heikhinir pora ekhini loi ahibo nare guys ei heikhinir pora bas heikhine jahi mu call mari ase mai dekhae pai asu yar pora apunalage dekha pai ase gopura tu durot dekhae এই এই মলাই দোকানখন ইয়াৰ পৰা মলাই দোকানখন যিমান দূৰ আছে আইচক্ৰিমৰ এই ইখিনিৰ পৰা ইখিনি ডাবল মানে এই ফাস্ট গজডালৰ তলত ইখিনি মোক কল কৰি আছে যে ইখিনি লাগি মই যাব লাগে ইখিনি খুজ কাৰি আইব নৰে ভৰি বুলে বিখাই যায় গাইস চলো জলদি আৰু কি খাই আহিছ তই সুলাটো থুই পেলাইছিলি থু পেলাইছিলি তো সুলাটো যে থু লাগি আছে মানে সুপাৰি থু এইবোৰ খুব এলাইছত এইখিনিত এইখিনিত প্ৰবলেম হৈ যায় এইখিনিত গাড়ী ঘূৰাব নোৱাৰি ন সো গাইস আজি চিটিৰ ফালে নাযাও মই আগতে কৈছো আৰু একদম আই বা তিনিবাৰ মান তলৰ ফালে লাগি গৈছে গাইস ইমান কম স্পেচ মানে মানে এক্টিভাটো উখয়ে কিন্তু ষ্টেণ্ড ষ্টেণ্ডবোৰ তলত আছে ন কিবা লাগি লাগি যায় দেখা অশান্তি লাগে লগাৰ লগে লগ মানে মনটো থাকে একদম মানে ভয় লাগি যায় মানে পুৰি যাব নি গাড়ীখন কিন্তু নপৰে বাট লাগি গ'লে গাইছ ডিছবেলেঞ্চ হৈ যায় লগাৰ পিছত চ' প্ৰব্লেম হৈ যায় চলো গাইছ এতিয়া আমি ওলাই আহিলোঁ এতিয়া চিটিৰ ফালেতো আজি নাযাওঁ চ' ওলাই আহি গ'লোঁ চিটিৰ ফালৰ পৰা মানে মেইন চিটিটো সেইফালে ন মালিগাঁও চালিগাঁও এইবোৰ চিটিয়ে গুৱাহাটী চিটিয়ে পৰে বাট একদম মেইন চিটি ধৰা এই আৰু দীঘলী পুখুৰী দিছপুৰ এইবোৰ আৰু মেইন চিটি গণেশগুৰি কাৰণ হাৰ্ট অফ দ্য চিটি গাইজ বাকী এতিয়া মই খিস্তিনগৰৰ পৰা ৰিয়েকশ্যন ল'ম যে মই কি ক'ব আমাৰ যে ভিডিঅ'টো লাষ্ট ভিডিঅ'টো ইমান বঢ়িয়াকৈ চলিছে মানুহে মৰম দেখাইছে ভিডিঅ'টো তো তাইকো সুধিম যে কি ক'বা অডিয়েঞ্চৰ কাৰণে আমাৰ ফেমিলিৰ কাৰণে আৰু গাইজ 800K এইটো ব্লগ শ্বুট কৰাৰ আগতে কমপ্লিট হৈ গৈছে এতিয়াও বৰ্তমান 800K হৈ আছে মানে হে সৰি গাইজ 800K বোলে গাইজ তো 800 গাইজ 800 কমপ্লিট হৈ গৈছে চ' জলদি জলদি গাইজ 1K হৈ যাব এদিন চ' সেয়ে আপোনালোকে যদি চেনেলটো নতুন হয় প্লিজ ছাবস্ক্ৰাইবটো কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ ভিডিঅ' পোনপ্ৰথমে আপোনালোকৰ তাতে যায় চ' আৰু আপোনাৰ চাব পাৰে সেয়ে আৰু বাকী গাইজ ছাবস্ক্ৰাইব নকৰাকৈ নাযাব যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত আহিছে চলো এতিয়া গাইজ যাম পালোঁ আৰু চ' অ'কে গাইজ যাম নাছিল যদিও অলপ অলপ পাইছোঁ চ' সেইখিনি কভাৰ কৰি আহি গ'লোঁ চ' এতিয়া গৈছোঁ আদাবাৰী পাৰ্কৰ ফালে চ' তাত অলপ টাইম ৰখোঁ অলপ টাইম বহোঁ দেন আকৌ ওলাই যাম ক'ত কি কৰোঁ ঠিক নাই গাইজ ব্লগটো কি হ'ব যায় আছে বাকী গাইছ আপোনালোকেতো গমেই পাই গৈছে কি হ'ব যায় আছে আমিহে গম নাপাওঁ গাইজ যোনে ভিডিঅ'টো বনায় সিয়ে গম নাপায় ভিডিঅ'টোত কি হ'ব বা যোনে চাব ন সি ইণ্ট্ৰ চাই গম পাই যায় যে হ'ব কি থাম্বনেইল চাই গম পাই যায় যে হ'ব কি তো যিয়ে হওক এতিয়া আহি পাই গৈছোঁ আদাবাৰী পাৰ্ক তো গাড়ীটো ক'ৰবাত পাৰ্ক কৰোঁ দেন আমি পাৰ্ক হ'ব যাম আদাবাৰী মানে আদাবাৰী পাৰ্কত চলো চ' অ'কে গাইজ আমি আদাবাৰী পাৰ্কৰ ভিতৰত আহি পাইছোঁ আৰু মেডাম জিক চাওক গোটেই লৈ আছে ভাই নাই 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 দেই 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 গৰম লাগে নাই তোমাক গাইজ লাষ্ট কৰে চ' গাইজ অলপ আগতে মই কৈছিলোঁ এই আহি থাকোঁতে এই সুধিছে যে ক'ত যাবা এই সুধিছে যে ক'ত যাবা আৰু মই কৈছোঁ কি আদাবাৰী পাৰ্ক তাৰপিছত এই কয় কি আদাবাৰী পাৰ্ক মানে চখ হৈ গৈছে মই কৈছোঁ অঁ আদাবাৰী পাৰ্ক তাৰপিছত তাই কি কয় আদাবাৰী পাৰ্কত গ'লে মইতো বেছি ভালকৈ আহিলোঁ গাইছ আৰু চাওকচোন আহিছে এনেকৈ ইয়াতকৈ আৰু কি বেছি ভালকৈ আহিব গাইছ
এতক আৰু কি বেছি ভালকৈ আহিব মোক বুজাই দিব নেকি কোনোবাই কিয় আকৌ কেমেৰাটো খুচৰ নে তুমি বহুত দূৰত আছা বিকজ মই বহুত চিম্পল হৈ আহিছোঁ ৰে এইটো চিম্পল হৈ ওপৰৰটো আচ্ছা গাইছ মোক চাওক মোক দেখাই দিছোঁ মোক দেখাই দে তো বহুতে মজা লাগি আছে কি পিন্ধি আহিছে গাইছ হেয়া চেণ্ডেল এইটো টি শ্বাৰ্ট যোনটো গাইজ আপোনালোকে অলৰেডি মোৰ 20টামান ব্লগত চাইছে আৰু জিন্সৰ পেণ্ট মোৰ গাইজ ক'ৰবাত ফুৰিব যায় ল'ৰা হয় গাইজ এইৰ মতে ল'ৰা হয় গাইজ কাপোৰে পিন্ধিব নালাগে মানে ল'ৰা হয় গাইজ মোৰ তাতে সঁচা কথা ক'ব যাওঁ মোৰ তাতে পেণ্ট আছে মাত্ৰ মানে ফুৰিব যোৱা দেই দুটা তাৰপিছত এনে ৰাফ ইউজৰ কাৰণে জিন্স আছে দুটা বাছ সেই আৰু জোতা আছে কিন্তু খালি জোতা আছে কেইযোৰমান আৰু ভাল ভালেই আছে বাকী গাইজ একো নাই আৰু মোৰ আৰু এই কি কয় খাই দিব হে চ' গাইজ লাষ্ট ব্লগটোত আপোনালোকে বহুত ছাপৰ্ট কৰিছে মই এই কৈ আছিলোঁ তো তুমি কি ক'বা থেংক ইউ কৈ আছে চবকে চ' ছাপৰ্ট কৰি যাব গাইজ একদম পূৰা নমস্কাৰ চমস্কাৰ দি কিনে থেংক ইউ কৈছে ছাপৰ্ট কৰিব গাইজ আৰু ক'লোৱে ন অলপ আগতে চেনেলটো যোনে যোনে নতুন প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখি দিব চ' এইখিনি কৰি দিব আৰু গাইছে আৰু পানীয়ে খাই আছে পানীয়ে খাই আছে মানে মোৰ গাড়ীত নুঠাৰ আগতে কিন্তু ক'ব পানী এটা দিবা পানী এটা দিবা পানী আহি কিনে লৈ লৈছে গাইজ চ' গাইজ মই এইটো কিনি দিছিলোঁ এতিয়ালৈ খাইছে গাইজ এতিয়ালৈ পানী খাইছে কিমান জানেনে বাছ ইমান ইমান এই ওপৰৰ পৰা আৰু সেইবাৰো মানে পাঁচ ঘোটমান খাইছে এতিয়া মই এক ঘোটত কিমান খাব পাৰোঁ ট্ৰাই কৰোঁ কিমান খাব পাৰিম কমতে ইমান ইমান দিছে গাইজ মানে ষ্টিকাৰটোৰ ওপৰত আছে মানে ষ্টিকাৰটোৰ মানে মাজত আছে পানীখিনি তো ষ্টিকাৰটো লাষ্ট তললৈকে খাব পাৰিম বুলি কৈছে মানে এই ইয়ালৈ ইয়ালৈ গাইছে যিমানখিনিলৈ দেখা পাই আছে তালৈ খাব পাৰিম চ' চাই লওক কিমান খাব পাৰোঁ কি ক ইয়াৰ পৰা খাইছোঁ গাইছ ষ্টিকাৰটোৰ একদম ওপৰৰ পৰা তালৈকে এক ঘোটত মুখ নহয় গাইছ এইটো মানে বেলেগ ঢোল গাইছ এইটো ঢোল না ঢোল হয় এন গাইজ আজি শ্বটাউট শিৱজিৎ বৰ্মন আৰু সঞ্জীৱ আছাম চ' আপোনালোকে ইহঁতৰ চেনেলবোৰত গৈ কেনে ছাবস্ক্ৰাইব কৰি ৰাখি দিব বাকী গাইজ এনেকুৱা কমেণ্ট আপোনালোকেও কৰি থাকিব আপোনালোকৰ শ্বটাউট দি দিম আৰু থেংক ইউ ছ' মাছ গাইজ লাষ্ট ভিডিঅ'টোত ইমানখিনি কমেণ্ট কৰাৰ কাৰণে আৰু আগলৈও যাতে লাইক কমেণ্ট তাইৰ নিজৰ আইফোন আছে গাইছ মোৰ এণ্ড্ৰইডটো বা কি চাই আছে তাইহে জানে বিজি গাইছ গেলেৰীটোত গাইছ গোটেই তাইৰে ফটো আছে এনেকৈ কৰ আৰু কৰ আৰু কৰ আৰু কৰ গোটেই পাইছ তাইৰে ফটো মোৰ গেলেৰীত মোৰ ফটোৱে গাইছ কম আছে গাইছ চ' অ'কে গাইছ ইয়াৰ পৰা এতিয়া ওলাই আছোঁ দেন মানে আমাৰ মেডামটো জানে আহিলে কিবা নোখোৱাকৈ নহয় চ' এতিয়া ক'ৰবাত খাব লাগিব আৰু ক'ৰবাত খাওঁ দেন থ'ব যাম আৰু এক চ' চাব পাৰে পোহৰে হৈ আছে বৰ্তমান কেমেৰাত অলপমান মানে ল' ল' পাই আছে কিন্তু পোহৰে হৈ আছে মোটামুটি আৰু চাওক এই পুখুৰীটো চাওক গাইজ এইটো পুখুৰী গাইজ হেণ্ডমেড মানে হাতেৰে বনাইছে মানে মানৱ সৃষ্ট পুখুৰী বুজিছেনে চ' চলো গাইজ ওলাই আছোঁ এতিয়া ইয়াৰ পৰা অ'কে গাইজ বাই বাই আদাবাৰী পাৰ্ক বাই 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 দি দিয়া অঁ মজা চলো গাইজ এতিয়া আমি পেট পূজা কৰিব গৈ আছোঁ গাই আগত নাহিবা দেই মোৰ গাড়ী ব্ৰেক নিহিয়ে মতলব চ' অ'কে গাইজ আৰু এটা বেষ্ট আড্ডাত আহি পাই গ'লোঁ ইয়াতে খাওঁ কিবা কিবি চ' এইখন কি নাম পিণ্টু ফাষ্টফুড গাইজ পিণ্টু ফাষ্টফুডত খাওঁ এতিয়া A few moments later. Guys, এতিয়া পানী আনিব গৈছিলোঁ বাট কি কয় পানী নানিবি পানীটো নালাগে বোলে এটা বিস্কুট লৈ আছ এতিয়া ভাবি হাতে খাই দিব তোৰ মই বোলে ভয় কৰোঁ গাইছ আমি পেকেটত মানে পানীও দিছিলোঁ বাট নাখালে মানে শুঙিছে শুঙিকেনে নাখালে চাগে পানী পিয়া লাগে ৰচোন দি দিয়ে কি খাই দিয়ে পানী দিয়া আছে গাইছ ইয়াতে পানী দিয়া আছে গাছ
দেৰশ অলপমান হালি যাব গুচিয়া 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 আহি খাব খাব খাইছে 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 খাই ল ভাই চাহা পানী দিয়া আছে গাছ তাতে বাস একবাৰ খালি মুখ লগাব লাগে পানী দিয়া বুলি গম পাই যাব গাইছ গম পাই পানী নাখাই গাইছ পানী দিয়া লাগে না এ পৰিগণ্ঠ পানী অকে গাইছ এতিয়া পঠাইছিলোঁ বাবলু গাল কিনিব ঘৰলৈ বাট গাইছ কি কৈছে জানো এতিয়া আকৌ বিস্কুট কিনি লৈছে দুটা পেকেট ইয়াৰ বোলে আজি পেট ভৰাহে এৰিব আৰু এইফালে চিপছ মাত্ৰ ম'ম' চাওমিন পানী বটল পানী এক লিটাৰ খাইছে পানী এক লিটাৰ খাইছে তাৰপিছত ম'ম'জ এক প্লেট চাওমিন এক প্লেট এতিয়া চিপছ তাৰপিছত এতিয়া আকৌ বিস্কুট কিনি লৈছে গাইছ মানে এইৰ সমান ডগ লাভাৰ ক'তো নাই গাইছ চাওক মই ভয় খোৱা নাই তেতিয়া পানী আনিব কৈ কিনে পানী মানা কৰি কিনে বিস্কুট আনিব কৈছিল মই ষ্টিল লৈ আহিছোঁ আৰু পানীটো পানী আৰু মানা কৰিলে আৰু মানিম নেকি বাট তেতিয়া আকৌ বিস্কুট লৈ আহিছে এইৰ সমান মানে ডগ লাভাৰ গোটেই পৃথিৱীত নাই গাইছ গোটেই পৃথিৱীত নাই ঘৰত এই গাইছ এটা সপনা আছে মানে ড্ৰিম আছে গাইছ ফিউচাৰত যাতে এইবোৰ মানে ষ্ট্ৰীট ডগৰ মানে এটা মানে এইবোৰ ৰাখে ন কি বুলি কয় পাহৰি গ'লোঁ মই কি ক'লে কৈছিলি তই ষ্ট্ৰীট ডগৰ মানে এটা ঘৰ খুলিব আৰু তাই ফাউণ্ডেশ্যন বুলি কয় ন বহুত কিবা কি কয় নাজানো বা দিয়ক ষ্ট্ৰীট ডগৰ বোলে ষ্ট্ৰীট ডগবোৰ উঠাই আনি কিনে তাইৰ ঘৰত ৰাখিব বোলে মানে এটা ঘৰ খুলিবলৈ বনাই ল'ব ডগৰ কাৰণে অকল চ' এই সেইটো সপনা আছে আমি দুটাই মিলি কিনে কমপ্লিট কৰিম এই সপনা তাইৰ বহুত ডাঙৰ সপনা আছে গাইছ বেলেগ সপনা নাই ডগ দেখা পালে মানে পাগল হৈ যায় চলো গাইছ আৰু এটা আছে পেকেট বিস্কুটৰ অ'কে গাইছ খানা পিনা হৈ গ'ল পেট চেট পূৰা একদম টাইট হৈ গৈছে ইমান খাই দিলোঁ বেছি কৰি চ' এতিয়া ওলাই যাই আছোঁ বাকী গাইছ খ্ৰীষ্টিনাৰ কাৰণে এটা এটা কমেণ্ট কৰি দিব আজি গাইছ যাতে তাই চাই কিনে কয় যে তাইক ভাল কৈছে আৰু তাই যাতে এই ডগ লাভাৰৰ মানে প্ৰচেছটো তাইৰ যাতে মনত কেতিয়াও মানে কমি নাযায় যাতে এনেও তাই বহুত ডাঙৰ ডগ লাভাৰ হয় ষ্টিল তাইক এটা এটা কমেণ্ট কৰি দিব তেতিয়া তাই ভাল পাব যে তাই কিবাটো ভাল কাম কৰি আছে যে তাই ডগ ভাল পায় চলো গাইছ আজি গাইছ এইটো ব্লগত গাইছ কমেণ্টৰ নামত খ্ৰীষ্টিনাৰ নাম আহিব লাগে গাইছ চলো চ' অ'কে গাইছ আহি পাই গ'লোঁ ইয়াতে খ্ৰীষ্টিনা মেমে ৰখিব চলো বাই বাই চলো গাইছ খ্ৰীষ্টিনা মেমক থৈ দিলোঁ বাই চিলিতে ওলাই যাওঁ যাম থাকিবই একদম খালী খালী চা লাগি গ'ল গাইছ ইমান টাইম লগত আছিল এতিয়া অকলে গৈ আছোঁ গাইছ মই অ'হো ফটাকছে কাটিছে গাইছ চ' গাইছ এতিয়া ঘৰ পাব হৈছোঁ তাৰ আগতে ভিডিঅ'টো এণ্ড কৰি লওঁ চ' আজিৰ ভিডিঅ' এইখিনিয়ে আছিল কেনেকুৱা পালে কমেণ্ট কৰিব ভাল লাগিলে লাইক কৰিব লগ পাম অন্য এটা ভিডিঅ' তেনেদৰে বাই বাই জয় অসম গাইছ চলো বাই বাই